सात बसरिया गार्गी पितृ मातृर सन्धान लगे गार्गीक पितृ मातृर सन्धान विचारी न्यूज लाइव पालेही गार्गी न्यूज लाइवर दर्शकक एइखिनिते जनाय थौं पितृ मातृर पोरा बिच्छिन्न हुआ गार्गी नामर एइ कणमानी जनिये जाते पितृ मातृक लग पाब पारे सेहे गार्गीर परिचय आमी राजहुवा करिछो हातत न्यूज लाइवर बूम लई मोबाइलत कथा पतार दरेइ गार्गीये कइ गल मा तुमि आहि मोक लइ जोवा मा मै त तुमाक सिस्टम बस्ती जाम इतना आई आसा ना फोन तो हेलो मुक आई बिला लो जीवा तुम्हें नहा पितृ मातृर पोरा बिच्छिन्न हुआ गार्गीक महानगरीर ख्रिस्टान बस्तीर पोरा उद्धार करिसिल स्थानीय एकांश लोके यार पासते गार्गीक लई जोवा होइसिल दिसपुर थाना लई एक्चुअली इयाते पब्लिके रेस्क्यू करिले आरो पब्लिके दिसपुर थाना जनवार पिसो दिसपुर थानार पोरा चाइल्ड लाइनक हैंड ओवर करिले चाइल्ड लाइने हैंड ओवर करार पिसो CWC प्रोड्यूस करिले CWC प्रोड्यूस करार पिसो कल्याणी निवास जुन्तो CCI होय ताते प्लेसमेंट दिसिले CCI कल्याणी निवासर पोरा आमार अक्सिलियम स्नेहालिया तात नुनमाटित हैंड ओवर करिले যোৱা 11 অক্টোবৰৰ পৰা নুনমাটিৰ অক্সিলিয়াম স্নেহালয়ত আছে গার্গী গার্গীৰ চিকিৎসাৰ পৰা চোৱাচিতা সকলো কৰি আছে এই বেচৰকাৰী সংস্থাটোৱে আৰু এতিয়া অক্সিলিয়াম স্নেহালয়ৰ কৰ্তৃপক্ষই গার্গীক লগত লৈ ওলাইছে তাইৰ পিতৃ মাতৃৰ সন্ধানত বিচাৰিছে নিউজ লাইভৰ সহায় আজি আমি হোম এড্ৰেছ ট্ৰেচ আউট কৰিব আহিছো খ্ৰিষ্টান বস্তি যিহেতু তাই খ্ৰিষ্টান বস্তি এৰিয়াৰ বুলি কৈছে আৰু আমি কিছুমান ক্লিপ পাইছোঁ ফ্ৰম চাইল্ড লাইন চ' ইয়াতে আহিছোঁ আমি একো এড্ৰেছ তাই একো এড্ৰেছ ক'ব পৰা নাই কোনখিনিত তাৰ মাকহঁতে থাকি আছিলে জাষ্ট প্ৰনাউন্সিয়েশ্যনৰো ইমান ক্লিয়াৰ নাই ছোৱালীজনীৰ গতিকে আমি নিউজ লাইভ অফিচত আহি আপোনালোকৰ হেল্প লৈছোঁ যদি কোনো লোকে গার্গীক চিনি পাইছে অথবা গার্গীৰ পিতৃ মাতৃয়ে যদি নিউজ লাইভত তাইক দেখা পাইছে তেনেহ'লে যোগাযোগ কৰক নিউজ লাইভৰ সৈতে নিউজ লাইভত আমি যিহেতু তাইক পাব্লিচিটিৰ কাৰণে দিছোঁ যাতে তার পিতৃ মাতৃক যদি লগ পায় তেতিয়াহলে তার পিতৃ মাতৃক যাতে টার্ন আপ করে আহে যে মোর ছোৱালী হয় বলি বা চিনাকি মানুহ যদি তাইক চিনি পায় তেতিয়াহলে তার তাইৰ মাক দেউতাকক খবৰটো দিয়ে যেন মাতৃক বিচাৰি হাহাকাৰ কৰি ফুৰা গার্গীয়ে যাতে সন্ধান পায় তাই পিতৃ মাতৃৰ আকৌ যাতে পিতৃ মাতৃৰ বুকুৰ মাজলৈ ঘূৰি যাব পাৰে গার্গী সেয়াই এতিয়া আমাৰ আশা কেমেৰা পাৰ্চন ব্ৰজেন হালৈৰ সৈতে সুনীল বৰা নিউজ লাইভ গুৱাহাটী